মুভিখনৰ নাম হৈছে এ ডগছ উইথ হোম আৰু এই মুভিখন ৰিলিজ হৈছিল 2019 চনত। মুভিখনৰ আৰম্ভণিতে আমি এটা পিটবেল কুকুৰ আৰু তাইৰ পোৱালিবোৰ দেখা পাওঁ আৰু সিহঁতে এটা ভঙা ঘৰত বাস কৰিছিল আৰু সিহঁতৰ লগত তাত এটা মেকুৰী আৰু তাইৰ পোৱালিবোৰো আছিল। এদিন তাত এনিমেল কণ্ট্ৰলৰ অফিচাৰ আহি পিটবেল কুকুৰটো আৰু তাৰ পোৱালিকেইটা লৈ যায়, কিন্তু তাত এটা কুকুৰৰ পোৱালি থাকি যায় আৰু তাক মেকুৰীটোৱে লুকুৱাই ৰাখে আৰু মেকুৰীটো তাৰ মাক হৈ তাক কেয়াৰ কৰে। এদিন সেই ঠাইখনলৈ এজন ল'ৰা আৰু এজনী ছোৱালী আহিছিল। ল'ৰাটোৰ নাম আছিল লিউকাছ আৰু সি মেকুৰীৰ পোৱালিকেইটাক আহাৰ দিছিল আৰু তেতিয়াই পিটবুলৰ পোৱালিটো লিউকাছক দেখি তাৰ প্ৰতি এট্ৰেক্ট হৈ সি দৌৰি দৌৰি লিউকাছৰ ওচৰলৈ গৈছিল আৰু লিউকাছে তাক নিজৰ লগত ঘৰলৈ লৈ আহিছিল আৰু সি তাৰ নাম বেলা ৰাখে। সময়ৰ লগে লগে বেলা আৰু লিউকাছৰ বন্ধুত্ব গ্ৰাঢ় হ'বলৈ ধৰিলে। বেলা লিউকাছক এৰি থাকিবই নোৱাৰা হ'ল। যেতিয়া লিউকাছ ডিউটিলৈ ওলাই যায় তেতিয়া বেলাৰ বহুত বেয়া লাগে আৰু লিউকাছলৈ অপেক্ষা কৰি থাকে। এদিন বেলা যেতিয়া লিউকাছৰ মাকৰ সৈতে ফুৰি আহি ঘৰলৈ উভতি আহিছিল তেতিয়া সিহঁতৰ ঘৰৰ ওচৰৰ মানুহজন আহি মাকক কয় যে তোমাৰ ল'ৰাই মোৰ বিৰুদ্ধে পুলিচ কমপ্লেইন কৰিছে আৰু সি কৈছে যে মোৰ কনষ্ট্ৰাকশ্যন ছাইটত বহুত মেকুৰী আছে, যিটো সত্য নহয়। আৰু তেতিয়া লিউকাছৰ মাকে ক'লে যে মোৰ ল'ৰাই কেতিয়াও বেয়া কাম কৰিবই নোৱাৰে। আচলতে এইটো সেইটোৱে কনষ্ট্ৰাকশ্যন ছাইট হয় য'ত লিউকাছে বেলাক আনিছিল আৰু সি এতিয়াও তাত থকা মেকুৰীকেইটাক আহাৰ খোৱাবলৈ যায়। আৰু এই ছাইটটোৰ মালিকে ইয়াত কনষ্ট্ৰাকশ্যন আৰম্ভ কৰিব বিচাৰে, কিন্তু লিউকাছে পুলিচক কমপ্লেইন কৰে যে ইয়াত মেকুৰী থাকে, সেয়েহে এই জেগাটোত কনষ্ট্ৰাকশ্যন আৰম্ভ কৰিব নোৱাৰে। সেইদিনাই সন্ধিয়া যেতিয়া লিউকাছ ঘৰ আহে তেতিয়া সি দেখা পায় যে দুৱাৰৰ বাহিৰত এখন চিঠি লগাই থোৱা আছে। এই চিঠিখন তেওঁলোকৰ ঘৰৰ মালিকৰ আছিল। তেওঁ কালি ঘৰটো চাবলৈ আহিব, সেইবাবে লিউকাছে বেলাক নিজৰ লগত হস্পিটাললৈ লৈ যায়। তাক এটা ষ্ট'ৰ ৰুমত বন্ধ কৰি থয় যাতে তাক কোনেও দেখা নাপায়। কিন্তু সি বেছি সময় লিউকাছৰ অবিহনে থাকিব নোৱাৰিলে আৰু সি চিঞৰিবলৈ ধৰিলে আৰু লিউকাছ ষ্ট'ৰ ৰুমলৈ আহে, কিন্তু তাৰ লগত কাম কৰা এজন মানুহো আহে। সি বেলাক সকলোৰে লগত চিনাকি কৰাই দিলে। তাৰ পিছৰ পৰা বেলা সদায় লিউকাছৰ লগত হস্পিটাললৈ যায়। এদিনাখন যেতিয়া লিউকাছ আৰু তাৰ বান্ধৱী আৰু বেলা ঘৰলৈ গৈ আছিল তেতিয়া সিহঁতে দেখে যে সেই কনষ্ট্ৰাকশ্যন ছাইট য'ত মেকুৰী আছিল সেই জেগাটোত থকা ঘৰবিলাক মালিকে ভাঙিবলৈ ধৰিলে। লিউকাছে মালিকক এইবোৰ কৰিবলৈ মানা কৰিলে, কিন্তু তেওঁ কয় যে তেওঁৰ ওচৰত পাৰ্মিশ্যন আছে আৰু ইয়াত মেকুৰী নাই। কিন্তু লিউকাছৰ বান্ধৱীজনীয়ে এই জেগাটোৰ ভিডিঅ' বনাই ল'লে, লগতে ইয়াত থকা মেকুৰীকেইটাৰ ভিডিঅ'ও বনাই ল'লে, যাৰ ফলত সেই মানুহজনৰ পাৰ্মিশ্যন কেঞ্চেল হৈ যায়। ৰাতি যেতিয়া লিউকাছ নিজৰ ঘৰত থাকে তেতিয়া তাত এজন এনিমেল কণ্ট্ৰলৰ অফিচাৰ আহে আৰু তেওঁ কয় যে তোমাৰ ওচৰত পিটবুল আছে আৰু ডেনভাৰত ইয়াক ৰখাৰ অনুমতি নাই। তেওঁ লগতে কয় যে বেলাক যদি কেতিয়াবা বাহিৰত দেখা পায় তেতিয়া তাক লৈ যাব আৰু সেই অফিচাৰজনক সেই কনষ্ট্ৰাকশ্যন ছাইটটোৰ মালিকেই পঠাইছিল। এদিন যেতিয়া বেলা ঘৰত আছিল তেতিয়া সি খিৰিকীখনত এটা কেৰ্কেটুৱা দেখা পাইছিল আৰু সি তাক ধৰিবলৈ খিৰিকীৰে বাহিৰলৈ ওলাই গৈছিল আৰু তাত লিউকাছ আহি পালে আৰু লিউকাছৰ পিছফালে এনিমেল কণ্ট্ৰলৰ অফিচাৰজনো আহি পালে। অফিচাৰজনে তাক ধৰি লৈ গ'ল। লিউকাছে তাক বচাব নোৱাৰিলে। অফিচাৰেও বেলাক এটা শ্বেল্টাৰত লৈ যায় য'ত আৰু কুকুৰ আছিল। ইয়াত বেলাই কয় যে সি শ্বেল্টাৰত বহুত ভালকৈ বিহেভ কৰিছে যাতে তাক ঘৰলৈ যাবলৈ দিয়ে, কিন্তু এনেকুৱা নহ'ল। কিছুদিনৰ পিছত লিউকাছে বেলাক লগ ধৰিবলৈ গ'ল আৰু বেলাক তাৰ পৰা লৈ আনিলে। তাৰ বাবে লিউকাছে বৃহৎ পৰিমাণৰ ফাইন ভৰিব লগা হ'ল আৰু অফিচাৰে কয় যে এইবাৰ যদি আকৌ বেলাক ৰাস্তাত দেখা পায় তেতিয়া তাক মাৰি পেলাব। সেইবাবে লিউকাছে উপায়হীন হৈ বেলাক দূৰ সম্পৰ্কীয় এগৰাকী বন্ধুৰ ঘৰলৈ পঠাই দিয়ে। সেই নতুন ঘৰখনে বেলাক বহুত মৰম কৰে, কিন্তু বেলাই ভাবে যে এইখন তাৰ ঘৰ নহয়, তাৰ ঘৰখন লিউকাছৰ ওচৰত আছে। লিউকাছে তাৰ বন্ধুজনলৈ ফোন কৰে যাৰ ওচৰত বেলা আছে আৰু সি কয় যে সি
সি এনেকুৱা ঠাইত নতুন ঘৰ লৈছে য'ত বেলা থাকিব পাৰে। কালি তাক নিবলৈ আহিব। বেলাই লিউকাছক বহুত মিছ কৰি আছিল, সেইবাবে পিছদিনাই বেলাই লিউকাছ অহাৰ আগতেই ঘৰৰ পৰা পলাই যায়। কিন্তু সি ভবা নাছিল যে তাৰ সন্মুখত এটা বহুত ডাঙৰ প্ৰত্যাহ্বান আছে। বেলা এনেকৈ ৰাস্তাৰে গৈ গৈ ৰাতিটো জংঘলতে কটালে। পিছদিনা সি ৰাতিপুৱা আহাৰৰ বাবে এটা শহাপহু চিকাৰ কৰিবলৈ পিছা কৰিলে যদিও সি চিকাৰ কৰিব নোৱাৰিলে। তাৰপিছত সি এখন সৰু চহৰত যায় য'ত সি কেইটামান কুকুৰ দেখা পায় আৰু সি সিহঁতৰ ওচৰলৈ যায়। তাৰপিছত সি সিহঁতৰ লগত থাকি বেলাই খোৱা বস্তু কেনেকৈ খুজিব পাৰি, কেনেকৈ বিচাৰিব পাৰি সেইবোৰ শিকিলে। ৰাতি সকলো ডগছ নিজৰ নিজৰ ঘৰত গ'ল, কিন্তু বেলাক নিজৰ ঘৰত যাব লাগে, সেইবাবে সি তাৰ পৰা আকৌ আগবাঢ়ি যায়। যেতিয়া সি জংঘলৰ মাজেৰে গৈ আছিল তেতিয়া সি বন্দুকৰ গুলিৰ শব্দ শুনিলে আৰু সি সেই গুলিৰ শব্দ অহা জেগাটোলৈ যায় আৰু সি দেখে যে চিকাৰীবোৰে এটা ডাঙৰ বাঘ মাৰি পেলালে। তেতিয়া সেই ঠাইত চিকাৰীবোৰ আহি পায় আৰু বেলা জংঘলত লুকাই যায়। তাত থকা বাঘটোৰ এটা সৰু পোৱালীও আছিল। বেলাই মনে মনে ভাবিলে যে এই পোৱালিটো তাৰ পিছে পিছে আহক যাতে সিহঁতে ইয়াক মাৰি পেলাব নোৱাৰে, আৰু সেই পোৱালিটো বেলাৰ পিছে পিছে আহে। বেলাই তাক মাকৰ দৰে লালন পালন কৰিবলৈ ধৰিলে। সময়ৰ লগে লগে সেই পোৱালিটো ডাঙৰ হ'বলৈ ধৰিলে। কেতিয়াবা সি ৰাতি অকলেই ওলাই যায়, কিন্তু যেতিয়া ৰাতিপুৱা সি পুনৰ ঘূৰি আহে সি বেলালৈ মাছ লৈ আহে। এদিন তিনিটা জংঘলী কুকুৰে ইহঁতক চিকাৰ কৰিবলৈ আহে। বাঘৰ পোৱালিটো ভয়তে গছৰ ওপৰলৈ যায়। বেলা তলত থিয় হৈ সিহঁতৰ লগত যুঁজিবলৈ ধৰে। তেনেতে সেই ঠাইত তিনিজন মানুহ আহি জংঘলী কুকুৰকেইটাক খেদি পঠিয়ায়। বাঘৰ পোৱালিটোৱে মানুহকেইটাক ভয় কৰি জংঘললৈ পলাই যায় আৰু বেলা খাদ্যৰ বাবে মানুহকেইটাৰ লগত গুচি যায়। ৰাতি সিহঁতৰ এজনে বেলাৰ ডিঙিত থকা ৰছীডালত লিউকাছৰ নাম আৰু ফোন নম্বৰ দেখা পায়। সেই মানুহজনে নিজৰ ফোনেৰে লিউকাছক ফোন কৰে, কিন্তু লিউকাছৰ ফোন অফ আহে। লিউকাছৰ অৰ্ডেড ভইচ আহে যে তেওঁ এটা মেছেজ দি থৈ দিয়ক, কিন্তু সেই মানুহজনে মেছেজ দিব ধৰোঁতেই তাত এটা বাঘ আহি যায়, যাৰ ফলত সিহঁত তিনিওটা পলাই যায় আৰু সেই মানুহজনৰ ফোন আৰু বেলাৰ ৰছীডাল তাতে পৰি ৰয়। বাঘটোৰ লগত বেলা তাৰ পৰা একেলগে ওলাই যায় আৰু তাত বৰফ পৰিবলৈ ধৰে। বেলা আৰু বাঘটোৱে বৰফক বহুত এনজয় কৰিবলৈ ধৰিলে। এদিন বেলা এটা কুকুৰৰ মাত শুনিবলৈ পালে আৰু সি এটা কুকুৰ দেখা পায় যি মালিকৰ লগত আহিছে, আৰু সেই কুকুৰটো বেলাক দেখা পাই বেলাৰ ওচৰলৈ দৌৰি আহিছে। তেনেতে তাত আইচলাইট হয়, যাৰ ফলত ডগটোৰ মালিক বৰফৰ ভিতৰত সোমাই যায়। বেলা আৰু ডগটোৱে দৌৰি গৈ মানুহজনক বচাব চেষ্টা কৰে। তেনেতে তাত থকা দুজন ল'ৰাই আহি মানুহজনক বৰফৰ পৰা উলিয়াই বচায়। তেওঁ বহুত আঘাত পাইছিল যাৰ বাবে তেওঁ অচেতন হৈ আছিল, সেইবাবে সেই ল'ৰা দুজনে ইহঁত দুটাক সিহঁতৰ ঘৰলৈ লৈ যায়। বেলাই তেওঁলোকৰ ঘৰখন বহুত ভাল পাইছিল যদিও সি লিউকাছৰ ওচৰলৈ যাব বিচাৰিছিল, সেইবাবে এদিন যেতিয়া সি সেই ল'ৰা দুটাৰ লগত ফুৰিবলৈ গৈছিল তেতিয়া সি তাৰ পৰা পলাই যায়। এনেকৈ সি গৈ থাকোঁতে এখন চহৰ পালে আৰু তাৰ ভোক লগাৰ বাবে এখন মলত সোমাই তাৰ পৰা মাংস চুৰ কৰি আনিলে। তেতিয়া সেই সময়ত তাৰ ওচৰত এজন বুঢ়া ভিক্ষাৰী আহিল আৰু তেওঁ বেলাক নিজৰ লগত লৈ যায়। তেওঁ বেলাক এডাল ৰছীৰে বান্ধি অনবৰতে তেওঁৰ ওচৰতে ৰাখে, যাৰ ফলত তেওঁ বেছিকৈ পইচা পায়। তেওঁ বেলাক বহুত মৰমো কৰিছিল, কিন্তু বেলা স্বাধীনভাৱে ঘূৰিব ফুৰিব বিচাৰে। কিন্তু বেলাৰ এই কথাটো ভিক্ষাৰীজনে জনা নাছিল। এদিন তেওঁ বেলাক নদীৰ পাৰলৈ লৈ যায় আৰু তেওঁ দেখে যে বেলাৰ ৰছীডাল চিঙো চিঙো অৱস্থা হৈছে, সেইবাবে তেওঁ লোহাৰ শিকলিৰে বেলাক বান্ধি এটা মূৰ নিজৰ কঁকালৰ লগত লগাই লয় আৰু কেইদিনমান পিছত ভিক্ষাৰীজন মৰি যায়, যাৰ ফলত বেলা তাতে ফচি ৰয়। সি কেইদিনমান এনেকৈয়ে থাকিল আৰু তাৰ ওচৰত নদী আছে যদিও সি পানী হ'ব পৰা নাই, ফলত বেলা বহুত পিয়াহত আছিল আৰু তাৰ অৱস্থা বেয়া হৈ যাব ধৰিলে। কিন্তু এদিন তাত দুটা সৰু ল'ৰা আহিল আৰু সিহঁতে দেখিলে যে বেলা লোহাৰ শিকলিডালৰ লগত ফচি আছে আৰু সিহঁতে বেলাৰ শিকলিডাল খুলি দিয়ে আৰু লগে লগে বেলাই নদীত গৈ বহুত পানী খাব ধৰিলে।
তাৰপৰা বেলাই নিজৰ গন্তব্যস্থানলৈ আগবাঢ়িল। কিন্তু এদিন বেলাক চাৰিওফালৰ পৰা জংঘলী কুকুৰে আগুৰি ধৰিলে, যাৰ ফলত বেলাই শৰীৰত বহুত আঘাত পাইছিল। কিন্তু তেনেতে তাত বাঘৰ পোৱালিটো আহি পালে, যাক বেলাই সৰু থাকোঁতে জংঘলী কুকুৰৰ পৰা বচাইছিল। সেই বাঘৰ পোৱালিটোৱে বেলাক এই জংঘলী কুকুৰৰ পৰা বচালে। সি এতিয়া বহুত ডাঙৰ হ'ল। তাৰপিছত বেলা আৰু বাঘটোৱে ইটোৱে সিটোক চিনি পালে আৰু মৰম কৰিব ধৰিলে। পিছদিনা ৰাতিপুৱা বেলা যেতিয়া উঠে, সি বিচাৰে যে বাঘটো তাৰ লগত আহক। কিন্তু বাঘটোৱে বিচাৰে যে বেলা তাৰ লগতে থাকক। কিন্তু বেলাই লিউকাছৰ ওচৰলৈ যাব বিচাৰে। সেয়েহে বেলাই যোৱাৰ আগতে বাঘটোক কয় যে, মই সদায় তোমাৰ ডগ মম হৈয়ে থাকিম। এনেকৈ কৈ বেলা তাৰ পৰা গুচি আহে। কিছুদিন পিছত বেলা ডেনভাৰ চহৰত আহি পায়, য'ত লিউকাছ থাকে। ৰাস্তাত বহুত গাড়ী থাকে, যাৰ বাবে বেলা এখন গাড়ীত খুন্দা খাই ভৰি এখনত বৰ বেয়াকৈ আঘাত পায়। কিন্তু তাৰপিছতো সি হাৰ নামানি লেঙেৰিয়াই লেঙেৰিয়াই ডেনভাৰত থকা লিউকাছৰ ঘৰটোলৈ যায়। কিন্তু সি যেতিয়া ঘৰ গৈ দেখে যে তাত লিউকাছ আৰু তাৰ মাক নাই। আচলতে সিহঁতে সেই ঘৰটো খালী কৰি বেলেগ এটা ঘৰলৈ শ্বিফ্ট হৈছিল। এই ঘৰটোত থকা নতুন মালিকে এনিমেল কণ্ট্ৰলক ফোন কৰি দিয়ে। বৰ্তমান বেলা বহুত ভাগৰি পৰিছিল। তাৰ এখোজ যাবলৈও গাত অলপো শক্তি নাছিল। ফলত ভাগৰ লগা বাবে সি তাতে অলপ ৰেষ্ট লৈছিল। তেনেতে তাত এনিমেল কণ্ট্ৰলৰ সেইজন অফিচাৰ আহিল, যিজনে বেলাক আগতেও ধৰি নিছিল। বেলাই তাক দেখি তাৰ পৰা পলাই গ'ল, আৰু সি তাৰ পৰা সেইখন হস্পিটেললৈ যায় য'ত লিউকাছ আৰু তাৰ মাকে কাম কৰিছিল। সি চাৰিওফালে চালে, কিন্তু সি লিউকাছক ক'তো দেখা নাপালে। কিন্তু তাত থকা অন্য কৰ্মচাৰী যিসকলে বেলাক চিনি পায়, সিহঁতে বেলাক দেখি বহুত সুখী হয় আৰু বহুত আচৰিতো হয়। সিহঁতে তাক মৰম কৰিবলৈ ধৰিলে। তেনেতে লিউকাছে দূৰৰ পৰা দেখিলে যে বেলা আকৌ ঘূৰি আহিলে। বেলাই লিউকাছক দেখাৰ লগে লগে আনন্দত আত্মহাৰা হৈ দৌৰি দৌৰি লিউকাছৰ ওচৰত পালেগৈ। কিন্তু তেতিয়াই সেই ঠাইত এনিমেল কণ্ট্ৰলৰ অফিচাৰজন আহি পালে। সি বেলাক বন্দী কৰি আকৌ লৈ যাব ধৰিলে। কিন্তু লিউকাছ আৰু লিউকাছৰ বন্ধুসকলে বেলাক নিবলৈ মানা কৰিলে। ইয়াত ছিনিয়ৰ পুলিচ অফিচাৰো আহি পালে। তেওঁ কয় যে ই এটা পিটবুল ডগ হয়, ইয়াক ডেনভাৰত ৰখাৰ অনুমতি নাই। ডেনভাৰৰ নাম শুনি লিউকাছে কয় যে এই হস্পিটেলখন ডেনভাৰৰ ভিতৰত নপৰে, আনকি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ভিতৰত পৰে। গতিকে ডেনভাৰৰ আইন কানুন ইয়াত নচলিব। এই কথাষাৰ শুনি ছিনিয়ৰ অফিচাৰজনে লিউকাছৰ কথাত হয়বৰ দি তেওঁ যাব ধৰে। কিন্তু এনিমেল কণ্ট্ৰলৰ অফিচাৰজনে কয় যে, মই যদি এই ডগটোক ৰাস্তাত দেখা পাওঁ তেন্তে ইয়াক ধৰি লৈ যাম। ছিনিয়ৰ পুলিচ অফিচাৰজনে কয় যে তোমাৰ বিৰুদ্ধে বহুত গোচৰ আছে, সেইবাবে তুমি তোমাৰ গাড়ীখন গতাই দিবা আৰু ফিল্ডত কাম নকৰিবা। লিউকাছে তাক নতুন ঘৰখনলৈ লৈ যায় য'ত পিটবুল ৰখাৰ অনুমতি আছে। এতিয়া বেলা আৰু লিউকাছ অতি সুখেৰে থাকে। মুভিখনৰ লাষ্টত আমাক সেই বাঘটোক দেখায় যি এতিয়া নিজেও মাঘ হ'ল, আৰু তাই দূৰৰ পৰা তাইৰ পোৱালীক ডেনভাৰ চহৰখন দেখায়। এইদৰে বেলা আৰু বাঘটোৱে দুয়োটাই নিজৰ নিজৰ জেগাত নিজৰ নিজৰ জীৱনত বহুত সুখেৰে আছে। ইয়াৰ লগতে এই ফিল্মখন সমাপ্ত হয়।